যাতায়াতৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হ'ব মহানগৰবাসী। লোকসভা নিৰ্বাচনৰ বাবে সাজু হৈছে কামৰূপ জিলা প্ৰশাসন। এইবাৰ নিৰ্বাচন সুকলমে অনুষ্ঠিত কৰাৰ বাবে জিলা প্ৰশাসন আৰু পৰিবহণ বিভাগে ব্যৱহাৰ কৰিব 700ৰো অধিক বাহন। লোকসভা নিৰ্বাচনত 700 বাহন ব্যৱহাৰ কৰিব কামৰূপ জিলা প্ৰশাসনে। অসম ৰাজ্যিক পৰিবহণ নিগমে প্ৰদান কৰিব 100খন বাছ। তৃতীয় পৰ্যায়ত গুৱাহাটীত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন। প্ৰতিটো ৰাজনৈতিক দলৰ প্ৰাৰ্থীয়ে ব্যাপক হাৰত চলাইছে নিৰ্বাচনী প্ৰচাৰ। নিৰ্বাচনক লৈ সাজু কামৰূপ জিলা প্ৰশাসন আৰু পৰিবহণ বিভাগ। নিৰ্বাচন সুকলমে অনুষ্ঠিত কৰাৰ বাবে নিৰ্বাচনী বিষয়াসকলে প্ৰিজাইডিং বিষয়া আৰু পলিং বিষয়াসকলক প্ৰদান কৰিছে প্ৰশিক্ষণ। এইবাৰৰ লোকসভা নিৰ্বাচনৰ বাবে গুৱাহাটী মহানগৰীত ব্যৱহাৰ কৰা হ'ব 700ৰো অধিক বাহন। জিলা পৰিবহণ বিভাগ আৰু প্ৰশাসনৰ নিৰ্দেশ অনুসৰি লোকসভা নিৰ্বাচনত চিটি বাছ ব্যৱহাৰ হ'ব 265খন। এল এম ভি অনুজ্ঞাপত্ৰ থকা বাহন ব্যৱহাৰ হ'ব 239খন। 17খন আসনৰ ট্ৰেভেলাৰ ব্যৱহৃত হ'ব 150খন। টাটা চুমু ব্যৱহাৰ হ'ব 85খন। ইয়াৰ উপৰিও ব্যৱহাৰ হ'ব 50খন বৃহৎ বাছ। এ এছ টি চিৰ আপোনাৰ 100 বাছ দিব আমাক। বিগ বাছখিনি আমি বাহিৰৰ পৰা আনিম 50খন। চিটি বাছ আমি ল'ম প্ৰায় 150-200মান গুৱাহাটীৰ। আৰু বাকী ট্ৰেভেলাৰ আছে, ট্ৰেভেলাৰ কিন্তু চিটিত নচলে, বাহিৰত চলে। গতিকে 26 ছিটাৰ ট্ৰেভেলাৰ আছে, আপোনাৰ 17 ছিটাৰ, 17 ছিটাৰ ট্ৰেভেলাৰ আছে, সেইবোৰ গাড়ীও আমি নিৰ্বাচনত ব্যৱহাৰ কৰিম। নিৰ্বাচনৰ দুদিন পূৰ্বৰে পৰা যাতে যাত্ৰীসকলৰ কোনো অসুবিধা নহয় তাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে মহানগৰ পৰিবহণ বিভাগে। যাত্ৰীসকলৰ সুবিধাৰ বাবে গুৱাহাটী মহানগৰীত 400ৰো অধিক মেজিক চলাচলৰ ব্যৱস্থা কৰিব বিভাগটোৱে। গুৱাহাটীত আপোনাৰ 1600 মেট্ৰ' চেয়াৰ টেক্সি আছে, মানে মেজিক, যিটোক আমি সহজ অৰ্থত কওঁ। আমি মেজিকখিনি ব্যৱহাৰ কৰিম। মেজিক আমি বেছি ইলেকশ্যনত ব্যৱহাৰ নকৰোঁ, প্ৰায় 100 বা 200 মেজিক আমাৰ ব্যৱহাৰ হ'ব। বাকী ধৰক 1200-1300 মেজিক থাকি যাব। গতিকে আমি এটা ন'টিফিকেশ্যন উলিয়াই দিম যে আপোনালোকে এই চিটি বাছৰ ৰুটত এইকেইদিন চলাওক। এনেদৰেই লোকসভা নিৰ্বাচনৰ তৃতীয় পৰ্যায়ত হ'ব লগা গুৱাহাটী সমষ্টিৰ ভোটগ্ৰহণৰ বাবে পৰিকল্পনা কৰিছে প্ৰশাসন আৰু পৰিবহণ বিভাগে। যদি প্ৰশাসনে নিৰ্দেশ দিয়া ধৰণেই কাৰ্যতঃ সকলো নিৰ্দেশনা কাৰ্যকৰী হয় তেতিয়া দুৰ্ভোগ ভুগিবলগীয়া নহয় যাত্ৰীসকলে। কেমেৰা পাৰ্চন হিতেশ ডেকাৰ সৈতে হীৰক জ্যোতি মালাকাৰ, নিউজ 18, অসম, নৰ্থ ইষ্ট।